Namaskar, moi porok porthkur aru swagatam janaisu apunar aru mur orthat amar channel loi nam jar Nixar Kothakumol. Aha koru apunalokor din tu khubei sundor bhabe otibahit hol. 1500 bosoraru odhik samoy dhori Silk Road namare janajat pothor network e bibhinno sanskritir majot hamogri aru dharona binimoy orihona jogaisil. Ajir prosongo Silk Road aru Chin ba China. Silk Road ba resom poth asil ek ঐতিহাসিক বাণিজ্য পথ যে দ্বিতীয় শতিকাৰ বিচিৰ পৰা চতুৰ্থদশ শতিকাৰ এডিৰ আগলৈকে আছিল ই এছিয়াৰ পৰা ভূমি তথা সাগৰীয় অঞ্চললৈ বিস্তাৰিত আছিল চীন ভাৰত পাৰ্চিয়া আৰব গ্ৰীচ আৰু ইটলী ইয়াৰ জৰিয়তে ভ্ৰমণ কৰা হৈছিল অৰ্থাৎ ষ্ট্ৰেজ ফ্ৰম এছিয়া টু দ্য মেডিটেৰেনিয়ান ট্ৰেভাৰ্চিং চাইনা ইণ্ডিয়া পাৰ্চিয়া এৰেবিয়া গ্ৰীচ এণ্ড ইটলী সেই সময়ছোৱাত হোৱা গধুৰ ৰেচম ব্যৱহাৰৰ বাবে ইয়াক ৰেচম পথ বুলি অভিহিত কৰা হৈছিল এই মূল্যৱান কাপোৰৰ উৎপত্তি চীনত হৈছিল যাৰ সৃষ্টিৰ ৰহস্য বিয়পি পৰালৈকে প্ৰথমতে ৰেচম উৎপাদনৰ ওপৰত একচেটিয়া অধিকাৰ আছিল ৰেচমৰ উপৰিও এই পথটোৱে অন্যান্য কাপোৰ মচলা শস্য ফল আৰু পাচলি জন্তু কাঠ আৰু ধাতুৰ কাম মূল্যৱান শিল আৰু অন্যান্য মূল্যৱান সামগ্ৰীৰ ব্যৱসায় তৈয়াৰ কৰাত সহায় কৰিছিল 2013 চনত চীনে ৰেচমপথ পুনৰুজ্জীৱিত কৰাৰ পৰিকল্পনা ঘোষণা কৰিছিল ইয়াক এছিয়া ইউৰোপ আফ্ৰিকা আৰু মধ্যপ্ৰাচ্যৰ 60খনতকৈও অধিক দেশৰ সৈতে সংযোগ স্থাপন কৰাৰ লক্ষ্যৰে চমুকৈ কিন্তু আৰু অলপ জানোৱা হওক এই ৰেচমপথ বা চিল্ক ৰুটৰ বিষয়ে ৰেচমপথটো প্ৰাচীন বাণিজ্য নেটৱৰ্কৰ এটা শৃংখলা আছিল যিয়ে চীন আৰু দূৰপ্ৰাচ্যক ইউৰোপ আৰু মধ্যপ্ৰাচ্যৰ দেশসমূহৰ সৈতে সংযোগ কৰিছিল পত্তত সামগ্ৰীৰ সঞ্চয় পৰিবহণ আৰু বিনিময়ত সহায় কৰিবলৈ ব্যৱহাৰ কৰা ব্যৱসায়িক পোষ্ট আৰু বজাৰৰ এটা গোট অন্তৰ্ভুক্ত আছিল ইয়াক চিল্ক ৰোড বুলিও জনা গৈছিল ভ্ৰমণকাৰীসকলে উট বা ঘোঁৰাৰ কেৰেভেন ব্যৱহাৰ কৰিছিল আৰু অতিথিশালা বা সৰংঘৰত আছিল আৰু সাধাৰণতে এদিনৰ ভ্ৰমণ পৃথককৈ ৰাখিছিল আৰু ৰেচমপথৰ সামুদ্ৰিক যাত্ৰীসকলে সতেজ খোৱা পানী আৰু বাণিজ্যৰ সুযোগৰ বাবে বন্দৰত ৰ'ব পাৰিছিল প্ৰাচীন স্থানসমূহৰ গৱেষণা কৰি থকা আৰ্কিঅলজিষ্ট আৰু ভূগোলবিদসকল ৰেচমপথৰ আটাইতকৈ আধুনিক ভ্ৰমণকাৰী আছিল ৰেচমপথৰ মুকলিয়ে বহুতো সামগ্ৰী আনিছিল যিবোৰ পশ্চিমত ডাঙৰ প্ৰভাৱ পেলালে হয় ইয়াৰ বহুতো সামগ্ৰীৰ শিপা চীনত আছিল আৰু বাৰুদ আৰু কাগজ অন্তৰ্ভুক্ত আছিল এইবোৰ চীন আৰু ইয়াৰ পশ্চিমীয়া বাণিজ্যিক অংশীদাৰসকলৰ মাজত কিছুমান আটাইতকৈ বেছি ব্যৱহাৰ কৰা সামগ্ৰী হৈ পৰিছিল কাগজ বিশেষভাৱে গুৰুত্ব আছিল কিয়নো ইয়াৰ ফলত অৱশেষত প্ৰিণ্টিং প্ৰেছ আৱিষ্কাৰ হৈছিল যি বাতৰি কাকত আৰু কিতাপবোৰক পথ প্ৰদান কৰিছিল চীনে এছিয়া আফ্ৰিকা আৰু ইউৰোপৰ দেশসমূহৰ মাজত সহযোগিতা উন্নত কৰাৰ বাবে ৰেচম পথ পুনৰ মুকলি কৰাৰ বাবে জোৰ দি আহিছিল বা দাবী জনাই আহিছিল আৰু অলপ চমুকৈ জানোৱা হওক এই ৰেচম পথৰ ইতিহাস সম্বন্ধে মূল ৰেচম পথটো হান ৰাজবংশৰ সময়ত এগৰাকী চীনা বিষয় আৰু কূটনীতিবিদ জাং কুৱানৰ দ্বাৰা প্ৰতিষ্ঠা কৰা হৈছিল এক কূটনৈতিক অভিযানৰ সময়ত কুৱানক চীনৰ পৰা মধ্য এছিয়ালৈ পলাই যোৱা আৰু অন্যান্য পথ অনুসৰণ কৰাৰ আগতে তেওঁৰ প্ৰথম অভিযানত 13 বছৰৰ বাবে বন্দী কৰা হৈছিল আৰু আটক কৰা হৈছিল টাং ৰাজবংশৰ সময়ত ৰেচম পথ যথেষ্ট জনপ্ৰিয় হৈছিল 618ৰ পৰা 907 খ্ৰীষ্টাব্দলৈ ভ্ৰমণকাৰীসকলে তেওঁলোকৰ গন্তব্যস্থানত উপনীত হ'বলৈ কেইবাটাও ভূমি আৰু সাগৰীয় পথৰ ভিতৰত বাছনি কৰিব পাৰিছিল পথবোৰ আঞ্চলিক সীমা আৰু ৰাষ্ট্ৰীয় নেতৃত্বৰ পৰিৱৰ্তনৰ সৈতে বিকশিত হৈছিল ৰেচম পথটো সামগ্ৰী আৰু সংস্কৃতিৰ আদান প্ৰদানৰ বাবেও এক মাধ্যম আছিল ই বিজ্ঞান প্ৰযুক্তি সাহিত্য কলা আৰু অধ্যয়নৰ অন্যান্য ক্ষেত্ৰত যথেষ্ট সেৱা আগবঢ়াইছিল ৰেচম পথটোৱে বৌদ্ধ আৰু ইউৰোপীয় মংছসকলৰ অভিযানত সহায় কৰিছিল আৰু পথবোৰে সেৱা আগবঢ়োৱা অঞ্চলবোৰত বৌদ্ধ ধৰ্ম খ্ৰীষ্টান ইছলাম হিন্দু ধৰ্ম আৰু অন্যান্য ধৰ্মবিলাক বিয়পোৱাত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল আৰু শেষত উল্লেখ কৰিব লাগিব ৰেচম পথৰ পুনৰুজ্জীৱিত কৰা বা ৰিভাইভিং দ্য চিল্ক ৰোডৰ বিষয়ে 2013 চনত চীনৰ ৰাষ্ট্ৰপতি জি জিনপিঙৰ অধীনত ওৱান বেল্ট ওৱান ৰোড অৰ্থাৎ অবৰ নামৰ 900 বিলিয়ন ডলাৰৰ ৰণনীতিৰে ঐতিহাসিক ৰেচম পথটো আনুষ্ঠানিকভাৱে পুনৰুদ্ধাৰ কৰিবলৈ আৰম্ভ কৰে এই প্ৰকল্পটো এছিয়া ইউৰোপ আৰু
পূব আফ্রিকার আন 60খনতকৈ অধিক দেশৰ সৈতে চীনৰ আন্তঃসংযোগ উন্নত কৰাৰ এক উপায় আছিল বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ যাক বি আৰ আই বুলিও জনা যায় ই অসংখ্য স্থল আৰু সাগৰীয় পথ অতিক্ৰম কৰে চিল্ক ৰোড অৰ্থনৈতিক বেল্ট মুখ্যতঃ চীনক মধ্য এছিয়া পূব ইউৰোপ আৰু পশ্চিম ইউৰোপৰ সৈতে সংযোগ কৰিবলৈ ভূমি আধাৰিত আনহাতে একবিংশ শতিকাৰ সামুদ্ৰিক ৰেচম পথ সাগৰ আধাৰিত যি চীনৰ দক্ষিণ উপকূলৰ ভূমধ্য সাগৰীয় আফ্ৰিকা দক্ষিণ পূব এছিয়া আৰু মধ্য এছিয়াৰ সৈতে সংযোগ কৰে চীনে উদ্যোগটো ইয়াৰ ঘৰুৱা বিকাশ উন্নত কৰাৰ এক গুৰুত্বপূৰ্ণ উপায় হিচাপে বিবেচনা কৰে ই চীনা সামগ্ৰীৰ বাবে নতুন বাণিজ্য বজাৰ মুকলি কৰে কৰাৰ এক উপায় হিচাপে কাম কৰে যাৰ ফলত দেশখনক সামগ্ৰী আৰু সামগ্ৰী ৰপ্তানি কৰাৰ আটাইতকৈ সস্তা আৰু সহজ উপায় প্ৰদান কৰে এইখিনিতে এটা খুবেই গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিব লাগিব যে মালয়েছিয়াৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী মাহাথিৰ মহম্মদকে ধৰি সমালোচকসকলে কৈছিল যে চীনে অৰ্থনৈতিক বা ৰাজনৈতিক ৰেহাই পোৱাৰ উপায় হিচাপে ডিফল্ট হ'ব পৰা দেশবোৰক ঋণ দিবলৈ বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ ব্যৱহাৰ কৰিছে সি যি কি নহওক চীনে অবৰ সম্পৰ্কীয় কেইবাটাও মাইলৰ খুঁটি অতিক্ৰম কৰিছে যাৰ ভিতৰত আছে 2016 চনৰ পৰা শ শ চুক্তি স্বাক্ষৰ কৰা জানুৱাৰী 2017ত ঐতিহাসিক পথত বেইজিঙৰ পৰা লণ্ডনলৈ ইষ্ট ৱিন ফ্ৰেইট ট্ৰেইন ব্যৱহাৰ কৰি এটা নতুন ৰেল সেৱা আৰম্ভ কৰা হৈছিল ইংলিছ চেনেলৰ টলৰ পৰা লণ্ডন পাবলৈ 16 পৰা 18 দিনৰ যাত্ৰাটোৱে প্ৰায় 7,500 মাইল ভ্ৰমণ কৰে আৰু মালবাহী জাহাজ চালকসকলক লেহেম কিন্তু তুলনামূলকভাৱে সস্তা পানীৰ পথ আৰু দ্ৰুত কিন্তু তুলনামূলকভাৱে ব্যয়বহুল বিমানপথৰ বিকল্প কৰাৰ অনুমতি দিয়ে অন্যান্য মুখ্য অবৰ পথবোৰ চীনৰ পৰা 14খন মুখ্য ইউৰোপীয় চহৰলৈ যায় গতিকে ৰেচম পথ বা চিল্ক ৰোডৰ বিষয়ে চমুকৈ হ'লেও আজিৰ এই কথাখিনিৰে প্ৰসংগ সমাপ্ত কৰিছোঁ আশা কৰোঁ আপোনালোকে কথাখিনি জানি নিশ্চয় ভাল অনুভৱ কৰিলে কাইলৈ আপোনালোকক পুনৰ লগ পাম নতুন এক বিষয়ৰ সৈতে কিন্তু যোৱাৰ পূৰ্বে সদায় কৰাৰ দৰে আজিও অনুৰোধ কৰিছোঁ আপোনালোকৰ গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াবৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিব আজিলৈ আহোঁ ভালদৰে থাকিব শুভৰাত্ৰি ধন্যবাদ